নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, যিসকল ছাত্ৰ-ছাত্ৰীয়ে উচ্চতৰ মাধ্যমিকৰ দ্বিতীয় বৰ্ষৰ ফাইনেল পৰীক্ষা দিছিলে সেইসকল ছাত্ৰ-ছাত্ৰীসকলৰ ফলাফলটো আজি দিনৰ 9 বজাত ঘোষণা কৰা হ'ব। হিমন্ত বিশ্ব শৰ্মাই টুইটাৰ যোগে স্পষ্টভাৱে ঘোষণা কৰি দিছে। গতিকে ছাত্ৰ-ছাত্ৰীসকল, তোমালোকৰ ৰিজাল্টটো কেনেকৈ চাব পাৰিবা, 1 মিনিটৰ তোমালোকৰ ৰিজাল্টটো কেনেকৈ উলিয়াবা, মাত্ৰ 1 মিনিট সময় লাগিব তোমালোকৰ ৰিজাল্টটো উলিয়াওঁতে। কেনেকৈ উলিয়াবা ৰিজাল্টটো মই সুন্দৰকৈ জনাই দি আছোঁ আজি তোমালোকৰ এই ভিডিঅ'টোৰ জৰিয়তে। তোমালোকে প্ৰথমতে কি কৰিবা, গুগল অথবা ক্ৰোম ব্ৰাউজাৰত যাবা। গুগল অথবা ক্ৰোম ব্ৰাউজাৰত যোৱাৰ পাছত তোমালোকে কি কৰিবা, এনেকৈ চোৱা resultsassam.nic.in, এনেদৰে তোমালোকে চাৰ্চ কৰিবা resultsassam.nic.in বুলি তোমালোকে চাৰ্চ কৰিবা। এনেদৰে চাৰ্চ কৰাৰ পিছত তোমালোকৰ কি কৰিবা, চাৰ্চ কৰাৰ পিছত তোমালোকে এনেদৰে তোমালোকৰ পেজটো ওলাই আহিব resultsassam.nic.in। এনেদৰে তোমালোকে চাৰ্চ কৰিবা, চাৰ্চ কৰাৰ পিছত এনেদৰে পেজটো তোমালোকৰ ওলাই আহিব। এনেদৰে ওলাই অহাৰ পিছত তোমালোকে এইটো চোৱা, এনেদৰে এটা পেজ আহিছে, ইয়াত চোৱা তলত মাজত এটা পেজ আহিছে, এইটো মাজত যি লাইনটো আছে ইয়াত তোমালোকে ক্লিক কৰিবা। ইয়াত ক্লিক কৰাৰ পিছত তোমালোকে এনেদৰে পেজটো ওলাই আহিব সুন্দৰকৈ। এনেদৰে পেজটো ওলাই অহাৰ পিছত তোমালোকে চোৱা কেনেদৰে ৰিজাল্টটো চাব পাৰিবা, ইয়াৰ চোৱা ৰিজাল্টটো কেনেকৈ দিব তোমালোকৰ সুন্দৰকৈ চোৱা। ইয়াৰ চোৱা ৰোল যিটো আছে, এডমিট কাৰ্ডটো প্ৰথমতে উলিয়াবা, এডমিট কাৰ্ডটো উলিয়াবা, এডমিট কাৰ্ডৰ ৰোলটো বহাব লাগিব। তাৰপিছত এডমিটৰ নাম্বাৰ যিটো আছে নাম্বাৰটো দিব লাগিব, এনেদৰে তোমালোকৰ চাব লাগিব, ৰোলটো দিব লাগিব, নাম্বাৰটো বহাব লাগিব। তাৰপিছত এই যে লাষ্টত যি খালী ঠাইটো আছে তোমালোকৰ, লাষ্টত যি খালী ঠাইটো আছে তোমালোকৰ এই লাষ্টৰ, এই লাষ্টৰ মাজত এইটো যে আহে এইটো কিন্তু এটাই নাহিব, বাৰে বাৰে তোমালোকৰ বেলেগ ধৰণৰ আহিব, SS YUD আছে। এইটো তোমালোকে এই মাজৰ খালী ঠাইত বহাই দিয়াৰ পিছত ছাবমিটত মাৰি দিবা। ছাবমিটত মাৰি দিয়াৰ পিছত ক্লিক কৰিবা। ছাবমিটত ক্লিক কৰাৰ পিছত তোমালোকৰ ৰিজাল্টটো সুন্দৰকৈ ওলাই আহিব। আকৌ এবাৰ মই কৈছোঁ তোমালোকক, আকৌ এবাৰ মই সুন্দৰকৈ বুজাই দি আছোঁ। চ' তোমালোকে মই যিটো দেখুৱাই দিছোঁ মাজত মৰাৰ পিছত তোমালোকৰ পেজটো যেনেকৈ ইয়াত যেনেদৰে ওলাই আহিব, পেজটো এনেদৰে ওলাই অহাৰ পিছত তোমালোকে এনেদৰে পেজটো ওলাই অহাৰ পিছত তোমালোকে কি কৰিব, পাছত এডমিট কাৰ্ডটো উলিয়াবা, এডমিট কাৰ্ডৰ পিছত ৰোল আৰু নাম্বাৰটো বহাবা, পিছত এইটো বহাই দিলে ছাবমিট কৰি দিলে তোমালোকৰ ৰিজাল্টটো সুন্দৰকৈ ওলাই আহিব। তোমালোকে চিন্তা কৰিব নালাগে, এনেদৰে সুন্দৰকৈ ৰিজাল্টটো তোমালোকে চাব পাৰিবা।